মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোবল নদী পাৰ হয় তোমাৰে সহায় তুমিহে ৰোৱা বান্ধি দুৰ্বল মানুহে যদি জীৱনৰ কোবল নদী পাৰ হয় তোমাৰে সহায় তুমিহে ৰোৱা বান্ধি বাৰু ইমান মই গায়িকা নহয় এই গীতটো আজিৰ সভাত গোৱাৰ এক বিশেষ কাৰণ আছে গীতটোৰ কথালৈ আমি পিছত যাম কিন্তু পোনপ্ৰথমে মই মৰিগাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ ডাঙৰীয়াক মই মোৰ সশ্ৰদ্ধ প্ৰণাম জ্ঞাপন কৰিছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক তথা মৰিগাঁও মহাবিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ মুৰব্বীকে লৈ পৰাগ মহন্ত ছাৰ তথা সমগ্ৰ ডিপাৰ্টমেণ্টটোক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি এই সুন্দৰ আপোনালোকে যি প্ৰচেষ্টা হাতত ল'লে তাৰ বাবে মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ কৰ্কট ৰোগৰ সজাগতা অত্যন্ত প্ৰয়োজনীয় আমি সকলোৱে শুনি থাকোঁ কৰ্কট ৰোগৰ বিষয়ে অমুকৰ হৈছে তমুকৰ হৈছে কিন্তু আমি কিমান সজাগ মই এইখিনিতে মঞ্চত উপবিষ্ট মোৰ শ্ৰদ্ধাৰ বাইদেউ ডাক্টৰ গায়ত্ৰী গগৈ বাইদেউক মই মোৰ কৃতজ্ঞতা ধন্যবাদ মোৰ সন্মান সকলোখিনি জ্ঞাপন কৰিছোঁ কিয়নো প্ৰতিশ্ৰুতি কেঞ্চাৰ কেয়াৰ এণ্ড পেলিয়েটিভ যি এন জি অ' তাতে মোক ছেভছ লাইফ ব্ৰেণ্ড এম্বেচাডৰ ছেভ লাইফ ব্ৰেণ্ড এম্বেচাডৰ যিটো গধুৰ দায়িত্বত মোক বাছনি কৰি